মোৰ মিছেছে কৈ আছে যে আগতকৈ আপুনি অলপ ধুনীয়া হৈছে দেখিবলৈ। মোৰ মতেতো মই আগতকৈ খুব শান্ত হৈছোঁ, খুব ভাল হৈছোঁ, মোৰ স্বভাৱ বা মোৰ কথা কোৱাৰ মোৰ মতে খুব ভদ্ৰ হৈছোঁ মই। আৰু দেখাত অকণমান আগতকৈ উন্নত বুলি কৈছে, অকণমান ক্ৰীম চিম লগাই পাৰ চলাই অলপ বগা হৈছে যেন অনুভৱ কৰোঁ। সেইকাৰণে বিউটিয়ে যিমান নাই, মোৰ এটাই কথা, মই আগতে কৈ গৈছোঁ বিধানসভাত সকলো অসমৰ ৰাইজে জানে, মোক যদি অকণমান দিয়ে তাৰ মই 10 গুণ দিমেই। সেইকাৰণে মোক যদি কোনোবাই আক্ৰমণ কৰে তাৰ প্ৰতি আক্ৰমণ 10 গুণ মানে সহ্য কৰিবই লাগিব। সেইটো মই স্পষ্টভাৱে আকৌ আপোনালোকৰ মাধ্যমেৰে মই ক'ব বিচাৰিছোঁ, মোক কোনোবাই যদি 1 ছাত দিয়ে মই 10 ছাত দিম।